আর অভিযান চলি আছে আপুনি ইয়াতে কি বলে দেখিবলে পা গৈছে কি কব বিচাৰিব মই তো উদাহরণ বস্তুটো হল কি আজি মই শুনি পালো যে বৰ্তমান যে অনুষ্ঠিত কৰিব পাইবলে কম হৈছো কিন্তু বিশেষকৈ পুলিচ দল আহিলে পাইনটলা বা টিনচিকে আহিলে কিন্তু বিশেষ পুলিচ দলে চাই মেলি একো নাপালে বিশেষকৈ চাই মেলি ওলাই গৈছিলোঁ পাইছে নেকি কিবা একো পোৱা নাই কেতিয়া ঘৰ চৰ চব চালে সব ফালে চালে কিন্তু একো পোৱা নগ'ল বৰ্তমান প্ৰথম খবৰটো আপোনাক ক'ৰ পৰা ইনফৰ্মেশ্যনটো দিছে খবৰটো মই বৰ্তমান মই আহিছোঁ ডিউটিৰ পৰা মই ৰাস্তাত দেখিলোঁ যিবিলাক পুলিচ বাইক সোমাই আছিলে তেতিয়া পুলিচৰ চাবি থাকে বুলি কথা বিশেষ মই নাজানো অনুষ্ঠিত মহাকৰ এইটো ঘৰত আজিকালি বাস নকৰে নেকি এইটো এখন নাথাকে ইয়াত থাকে প্ৰায় গুৱাহাটী থাকে তাৰ ভাড়া ঘৰ থাকে মাজে মাজে ধৰক দুমাহে তিনিমাহে হয়তো চাৰিমাহে এদিন আহে দুদিন থাকে আহি কিনি গুচি যায় একেলগে এই খবৰ পৰা আপুনি অনুষ্ঠিতৰ লগত সংযোগ স্থাপন কৰিছিলে নেকি বৰ্তমান মই ফোনলৈ পোৱা নাই এতিয়া কৰিমে বৰ্তমান এতিয়া আপোনালোকৰ যদি পাবই চেনেলত এতিয়া বৰ্তমান মই খবৰ কৰিম এনেধৰণৰ ঘটনাটো প্ৰথম চলিছিলে বুলি হয়তো এখেতে যদি গম পায় মই নাজানো কিন্তু মই কিন্তু এতিয়ালৈকে মোক যোগাযোগ পোৱা নাই কিবা আহ্বান থাকিব নেকি আহ্বানটো কি থাকিব ভৱিষ্যতে এতিয়া হ'ব নালাগে ক'তো যদি ভৱিষ্যতে নগাৰ যদি মানে তেজৰ ফাকু খেলিব নালাগে এইটো ভৱিষ্যত আমি কামনা হওক আছো শান্তিকৈ থাকিব যেতিয়া অসমত যেতিয়া শান্তিকৈ আছে তেতিয়া শান্তিকৈ থকাটো ভাল দেখিব যদি কাইলৈ কিবা এটা হৈ যাব ডাঙৰ ঘটনা ঘটি যাব সেইটোৱে মই আগবাৰ আপোনালোকে থাকিলে